ভিউয়াৰ্स মুনমি ক্ৰিয়েচনছৰ নতুন এটা ভিডিঅ'ৰ সৈতে মই মুনমি আৰু স্বাগতম জনাইছো আপোনালোকক মোৰ ইউটিউব চেনেলটোলৈ। আজিৰ ভিডিঅ'ত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছো মই যোৱা দুদিনে কৰা এটা হেণ্ড এমব্ৰইডাৰী ডিজাইন, অৰ্থাৎ দুদিন লাগিছে কাৰণ মই এৰাধৰাকে কৰি আছো, সেইকাৰণে দুদিন লাগিলে। এটা ধুনীয়া ডিজাইন, আপোনালোকে হয়তো থাম্বনেইল চাই নিশ্চয় ডিজাইনটো কি গম পাইছে আৰু হেতু মই আপোনালোকৰ কাৰণে বিশেষভাৱে লৈ আহিছো আৰু কেনেকৈ কৰিছো হেয়াও মই দেখুৱাই দিম। কিন্তু তাৰ লগতে মই আৰু এটা বস্তু লৈ আহিছো, মোৰ কাৰণে হেতুহে বেছি বিশেষ। বহুতৰ কাৰণে হেতু সাধাৰণ, কিন্তু মোৰ কাৰণে অকনমান বিশেষ কাৰণ হেতু মোৰ মৰমৰ আইতাৰ হাতে কৰা এটা এডোখৰ কাপোৰৰ টুকুৰা, যি টুকুৰাত আইতাই নিজৰ হাত চিলাই কৰি ফ্ৰেমত বান্ধি ৰাখিছিল, কিন্তু কিবা স্বৰূপে ফ্ৰেমটো ভাগি থাকিল আৰু কাপোৰ টুকুৰা কিন্তু মোৰ হাতত আছে বৰ্তমানেও। আৰু নাজানো কিয় মোৰ হাত চিলাই বা এনেকুৱা কিছুমান কামৰ প্ৰতি হয়তো হেঁপাহ থকাৰ কাৰণে নেকি মই সেইডোখৰ হয়তো 7-8 মানৰ পৰাই মোৰ লগতে ৰাখিছিলোঁ আৰু এতিয়া বিয়া হৈ আহিলোঁ যদিও মোৰ সেইডোখৰ মোৰ হাততে আছে, মই সযতনে ৰাখি থৈছোঁ। কেতিয়াবা হয়তো কাপোৰ টুকুৰা নাইকিয়া হৈ যাব পাৰে, কাৰণ যিহেতু কাপোৰটো পচিবই, সেইকাৰণে ভাবিলোঁ আজিৰ ভিডিঅ'টোৰ দ্বাৰা মই আপোনালোকৰ লগত মোৰ আইতাৰ সেই স্মৃতি শ্বেয়াৰ কৰোঁ। আইতা বৰ্তমানেও আছে আমাৰ মাজত, সুস্থই হৈ আছে। আশা কৰোঁ আপোনালোকে আশীৰ্বাদ কৰিব যাতে আইতা আৰু বেছি আয়ুস পায়, সুস্থ হৈ থাকে, সবল হৈ থাকে আমাৰ মাজত এইদৰে। এতিয়া তাৰ আগতে মই ভিডিঅ'টো আৰম্ভ কৰিবলৈ যোৱাৰ আগতে এতিয়া প্ৰথম আইতাৰ সেই কাপোৰ টুকুৰা আপোনালোকক দেখুৱাবলৈ লৈছোঁ। এইখনেই হৈছে আইতাই কৰা চিলাই কাপোৰ টুকুৰা। দেখিছেনে কিমান পুৰণা, একেবাৰে ৰং ধৰিছে, কাপোৰ টুকুৰা কটনৰ হয়। আৰু এইটো হয়তো আপোনালোকে উল্টাকে দেখিছে, স্মৃতি বুলি লিখা আছে, যিহেতু মই এতিয়া ফ্ৰণ্ট কেমেৰা দি দেখুৱাই আছোঁ। আৰু এইটো দেখিছেনে চিলাইটো কিমান মিহিকে কৰিছে। মই বেক কেমেৰা দি ধুনীয়াকৈ আপোনালোকক দেখুৱাই দিম, তেতিয়া উল্টা নালাগে। আৰু এইবোৰ যে দেখিছে, এইবোৰ পচি গৈছে কাৰণ সূতাবোৰ বেয়া হৈ গৈছে, বহুত পুৰণা। হয়তো আইতাও চাগে গাভৰু হৈ থাকোঁতেই হয়তো 14-15 বছৰ হওঁতে আইতাই তেতিয়াই কৰিছিল, ভাবকচোন কিমান পুৰণা। আৰু মই এডোখৰ মৰমতে সাঁচি ৰাখিছোঁ, এনেকৈ থৈ দিম। আৰু এতিয়া মই দেখুৱাবলৈ লৈছোঁ মই যোৱা দুদিনে কৰা ডিজাইনটো, আৰু এইটো হৈছে মই যোৱা দুদিনত কৰি উলিওৱা হাতৰ চিলাই ডিজাইন। কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন, আৰু যদি ভাল পাইছে তেন্তে লাইক এটা কৰি দিব। আৰু এইটো বনাই থাকোঁতে মোৰ অকণমান ভাল লগা এটা মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ। মই যেতিয়া এইটো কৰিছিলোঁ, অলপমান কৰি হৈছে, এপাহ কৰি হৈছে আৰু পাত দুখিলা হোৱাই নাই, এখিলা পাত আৰু এপাহ ফুল। তেতিয়া মই এনেকৈ কৰি থাকোঁতে ল'ৰাটো আছে ওচৰতে খেলি, তাক মই এনেকৈ সুধিলোঁ, চোৱা কেনেকুৱা লাগিছে কি? সি গম পায়নে, তাৰ এতিয়া অক্টোবৰত 3 বছৰ হ'ব, মাতবোৰ খুব ভালকৈ ফুটা নাই, নতুন শব্দ শিকি আছে। আৰু সি পটককৈ কৈ দিলে কপৌ ফুল। খুব ভাল লাগিলে, কাৰণ সকলো মাকেই গম পাব যে নিজৰ শিশুটোৱে এটা নতুন শব্দ কোৱা মানে মাকৰ মনত কেনেকুৱা অনুভৱ হয়। আৰু সেইটো খুব ভাল লাগিলে মোৰ, যে মই কিবা এটা কৰিছোঁ আৰু সি কপৌ ফুলপাহ আমি কৈও থকা নাই বা দেখুৱাও নাই তাক কিতাপত বা ছবিত, সি কেনেকৈ জানো কপৌ ফুলপাহ চিনি পালে, মানে দেখিছে বাৰু বিহুৰ সময়ত ফুলোতে কৰোঁতে, হয়তো তেতিয়াই তাৰ মনত থাকি গ'ল আৰু শব্দটো কিন্তু লগালগ ক'লে কপৌ ফুল। আৰু মোক সি এনেকৈ দেখুৱাইও দিছে, বাক্যটো ক'ব পৰা নাই, এনেকৈ দেখুৱাইও দিছে যে খোপাত। খুব ভাল লাগিলে, সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ কথাটো। কেনেকুৱা লাগিছে জনাব, মই বেক কেমেৰা দি দেখুৱাই দিম। আৰু এই চিলাইকেইটা মই আপোনালোকক টিউটৰিয়েল ভিডিঅ'ত দিছোঁৱেই, তথাপিও মই এইটো কেনেকৈ কৰিছোঁ অলপমান দেখুৱাই দিম। এয়া দেখিছেনে, এইখিনি মই ফ্ৰেঞ্চ নট চিলাইটো কৰিছোঁ আৰু পাতকেইখিলাত ভৰ্তি চিলাই, বেলেগ একো নাই, এই দুটা চিলাইৰে মই এইটো কৰিছোঁ। কেনেকুৱা লাগিছে নজনোৱাকৈ নাথাকিব। আৰু যদি ভাল লাগিছে প্লিজ এটা লাইক আৰু কমেণ্ট কৰি মোক
অনুপ্ৰেৰণা দিব বুলি আশা কৰিলোঁ, যাতে আগলৈকে মই এনেকুৱা কিছুমান কাম কৰিব পাৰোঁ আৰু কৰি আপোনালোকৰ আগত শ্ব' কৰিব পাৰোঁ। তেন্তে ব'লক এতিয়া এই বস্তুটো মই কেনেকৈ বনালোঁ অকণমান চাই লওঁ।